অসমীয়া চিনেমা বিদুৰভাইৰ কোটি কোটি টকা উপাৰ্জন, এফালে ড্ৰাইভাৰৰ বুকুত ধৰি ৰাইজৰ গালি মৰম খোৱা এইগৰাকী ভণ্টী, আনফালে স্বামীৰ মৃত্যুৰ পিছত তেওঁৰ বন্ধুৱে পংখী বৰদলৈক বেয়া চকু দিয়াৰ দৰে চৰমহীন বন্ধুৰ কাণ্ড, আকৌ মন্ত্ৰী বিধায়কক দিয়া এনে সন্মানক এঞ্জেলা চাংমাইৰ বিৰোধিতা, লগতে আৰু আমাৰ ইউটিউবাৰ ইনফ্লুৱেঞ্চাৰসকলে কাপোল ফ্ৰেণ্ডলি হোটেল প্ৰমোট কৰাক লৈ ঋতু কলিতাৰ কিহৰ বা আপত্তি, সকলোবোৰ কৈ আছোঁ বা দেখুৱাই আছোঁ ভিডিঅ'টো চাব শেষলৈ। চ' প্ৰথমে বিদুৰভাইৰ কথাকে কৈ লওঁ, কিয়নো অতি গৌৰৱৰ কথা যে চিনেমাখনক ৰাইজে ইমান ভালকৈ আদৰি লৈছে। আনকি মুম্বাইৰ পৰা অসমৰ ডিষ্ট্ৰিবিউটৰলৈ ফোন আহি গৈছে যে য়ে কিয়া চাল ৰহা হ্যা আসাম মে, সবকা গান মাৰ কে ৰখা হে, চালে ইংলিছ পিকচাৰ ভি ঘুসতে নাহি দে ৰহা হে, হিন্দী পিকচাৰ ভি নাহি চাল ৰহা হে। স্কুল কলেজবিলাকত গৈ গৈ যদি প্ৰমোচন নকৰাৰ পিছতো চিনেমাখনে ইমান মৰম পাইছে, দেন ডেফিনেটলি চিনেমাখন খুব ভাল হৈছে বা ৰাইজে খুব ভাল পাইছে। সেইকাৰণে মাত্ৰ 11টা দিনতে এই অসমীয়া চিনেমাখনে 5 কোটি টকা উপাৰ্জন কৰিছে, যাৰ বাবে ডাইৰেক্টৰ সুব্ৰত কাকতীয়ে ৰাইজক ধন্যবাদো দিছে। পিছে আপোনালোকৰ ভিতৰত থকা কোনে কোনে এইখন চিনেমা চালে আৰু কেনেকুৱা লাগিলে তলত কমেণ্ট কৰি জনাবচোন। এতিয়াচোন নেক্সটো আপডেটলৈ। এই আপডেটটো হ'ল এই ভাইৰেল ভিডিঅ'টোৰ ওপৰত। প্ৰথমে আপোনালোকে ভিডিঅ'টো চাই লওক, তাৰপিছত বাকীখিনি কৈ আছোঁ। তো এই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছত বেছিভাগ মানুহে যুৱতীগৰাকীক সমালোচনা কৰিছে সেই বাছ ড্ৰাইভাৰজনক তেনেকৈ বুকুত ধৰাৰ বাবে, যিহেতু তেওঁ বয়সতো ডাঙৰ। এতিয়া মই এক্সিডেণ্টটো কেনেকৈ হ'ল তাক কৈ লওঁ। কৈ লওঁ মানে ৰূপম দত্তই শ্বেয়াৰ কৰা এই ভিডিঅ'টোৰ এটা সৰু ক্লিপ আপোনালোকক দেখুৱাই দিছোঁ, তেতিয়া আপোনালোকে বেছি ভালকৈ গম পাব। এখন গাড়ী গৈ আছে, 4খন গাড়ী আগত আছিলে এই বাছখনৰ আগত, 8টা আগত ডিজায়াৰখন আছিলে, সেই ডিজায়াৰখনে কোনোবা এখন গাড়ীক অভাৰটেক কৰিব যাতে আগৰ পৰা গাড়ী আহিলে, কাৰণে ডিজায়াৰখনে খাৰা ব্ৰেক মাৰিলে, তেতিয়া ডিজায়াৰখনৰ পিছত এখন এখনকৈ মাৰিলে, লাষ্টত এই বাছখনে গৈ পেলাই পিছফালৰ পৰা বাছখনেও মাৰিলে। এক্সিডেণ্টটো হ'ল সেইটো যে একদম আগত 4খন প্ৰথম গাড়ীখন ডিজায়াৰ আছিলে, সেইখনে ব্ৰেক মৰাৰ কাৰণে পিছৰ 4খন গাড়ী এক্সিডেণ্ট হ'ল, একদম বাছখন লাষ্টত আছিলে, বাছখনটো গৈ বিল্ডিঙখনত মাৰিলে, ছোৱালীজনী গাড়ীখনত মাৰিলে, এক্সিডেণ্ট হ'ল সেইটো। এতিয়া ভুল কাৰ, শুদ্ধ কোন, ভুল কোন, সেইবোৰ কথা আইনে বিচাৰ কৰিব। কথা হ'ল ছোৱালীজনীয়ে ইমান সাহস কেনেকৈ পালে এজন ড্ৰাইভাৰ বুকুত ধৰি পেলাই ইমান দেৰি বুকুত ধৰি আছে, তাক কোনোবাই এৰি দে বুলি কওঁ নেহৰু বুলি কৈছে। চ' এতিয়া কথা হ'ল, বেছিভাগ ৰাইজেতো যুৱতীগৰাকীক সমালোচনা কৰি আছিলেই, তাৰ লগতে ৰূপম দত্তই এই দুটা ভিডিঅ'ত যুৱতীগৰাকীয়ে ক্ষমা খোজাটো বিচাৰিছিলে, নহ'লে গোটেই ড্ৰাইভাৰ সমাজে যাতায়ত ব্যৱস্থা অচল কৰিব কৈছিলে, মানে তেওঁলোকে গাড়ী নচলায় বুলি কৈছিলে যদি যুৱতীগৰাকীয়ে ক্ষমা নোখোজে। চ' ভিডিঅ' দুটাৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে যদি চাব বিচাৰে তেতিয়া ডিছক্ৰিপশ্যনত গৈ চাই ল'ব। আৰু ঠিক তেনেকৈ ফাইনেলি যুৱতীগৰাকীয়ে ক্ষমাও খুজিলে দিব, লগতে সেই বাছৰ ড্ৰাইভাৰজনে নিউজত কৈছিলে যে হয় মই গাড়ীখনত খুন্দিয়াইছিলোঁ, মই শিক্ষাৰ্থীসকলৰ জীৱন বচাবলৈহে খুন্দা মাৰিবলগীয়া হৈছিল। আৰু তেওঁ কোৱা সকলো কথা যদি আপোনালোকে চাব বিচাৰে বা এই ভিডিঅ'টো যদি চাব বিচাৰে তেন্তে মই ডিছক্ৰিপশ্যনত এই ভিডিঅ'টোৰ লিংকটো দি দিম, চাই ল'ব গৈ কিনে। আৰু কিছু লোকে যুৱতীগৰাকীক ছাপৰ্টো কৰা দেখা গৈছে, ৰূপম দত্তৰ লগতে সেই ড্ৰাইভাৰগৰাকীক কিছু লোকে সমালোচনাও কৰিছে। পিছে আপোনালোকৰ অপিনিয়ন এইটো ক্ষেত্ৰত কি হয় তলত কমেণ্ট কৰি জনাবচোন। এতিয়াচোন নেক্সটো আপডেটলৈ। আপোনালোকে নিশ্চয় ইউটিউবাৰ বা ইনফ্লুৱেঞ্চাৰ কিছুমানক কাপোল ফ্ৰেণ্ডলি হোটেল বা হোমষ্টে প্ৰমোশ্যন কৰা দেখিছে চাগে, ইনষ্টাগ্ৰামতে হওক বা ইউটিউবতে হওক বা ফেচবুক পেজতে হওক। চ' তাৰ ওপৰতে ঋতু কলিতাই তেওঁৰ ফেচবুক পেজৰ এটা ভিডিঅ'ত কিছু কথা কৈছে, মই তাৰে সৰু অংশ এটা আপোনালোকক দেখুৱাই দিছোঁ, আৰু সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ডিছক্ৰিপশ্যনত যাব, লিংক দিয়া আছে। কিছুমান ইনফ্লুৱেঞ্চাৰ যায় বা ইউটিউবাৰবিলাক যায়, গৈ পেলাই কি কৰে, দেখায় যে ইমান টকাত হোটেল আছে, সিমান টকাত হোটেল আছে, খুব সস্তীয়া হোটেল বুলি কয়, মানে ৰুম দেখাই দিব, একদম ৰুমৰ বিচনাখনো দেখাই দিব, আৰু লগতে কয় যে কাপোল ফ্ৰেণ্ডলি, কাপোলবিলাকক মাতি আছা, তোমালোকে ৰুমটো দেখাই আছা, বিচনাখন দেখাই আছে, তাৰমানে কি কাপোলবিলাকে গৈ তাতে লুডুটো নেখেলে, নিশ্চয় বেলেগ কিবা খেলিব। গতিকে কাপোলবিলাকক এনেকুৱা হোটেল ৰুম কিয় লাগে? গুৱাহাটীত ইমান ধুনীয়া ধুনীয়া পাৰ্ক আছে, ৰেষ্টুৰেণ্ট আছে, ইমান ডাঙৰ ডাঙৰ মল আছে। এতিয়া আজিৰ প্ৰজন্মই কিছুমান ল'ৰা ছোৱালীয়ে ধৰক ৰুম বিচাৰি ফুৰে তেনেকুৱা বেয়া কামৰ কাৰণে, আল্টিমেটলি এনেকুৱা ধৰণৰ ইনফৰমেশ্যন যদি দিয়া হয় ল'ৰা ছোৱালীবিলাক তাত সোমাই যায়। এতিয়াচোন নেক্সট আপডেটলৈ। এই আপডেটটো হ'ল পংখী বৰদলৈৰ ওপৰত, যাৰ ইউটিউব চেনেলত 400K+ ছাবস্ক্রাইবার্স আছে, য'ত তেওঁ নিজৰ পুতেক দেহাৰ হতে ভ্লগ আপলোড কৰে, আৰু লগতে তেওঁৰ শ্বৰ্ট ফিল্মৰ ওপৰতো আগ্ৰহ আছে, আৰু ইনষ্টাগ্ৰামতো তেওঁৰ ভালেখিনি ফলোৱাৰ্ছ আছে। আৰু মই আচলতে অসমীয়া ছ'চিয়েল মিডিয়া প্লেটফৰ্মত দেখা আজিলৈকে সবচে মানে দেখা এগৰাকী শক্তিশালী নাৰী বুলিয়ে ক'ব লাগিব। স্বামী নথকাৰ পিছতো তেওঁ অতি সুন্দৰভাৱে আগবাঢ়ি গৈ আছে নিজৰ পুতেকৰ সৈতে ছ'চিয়েল মিডিয়াত বা জীৱনটোতে কওক লাগিলে। চ' এতিয়া কথা হ'ল, ৰিচেণ্টলি তেওঁ
এনকেডিভি প্লাছত এটা ইণ্টাৰভিউ দিছিল য'ত তেওঁ স্বামীৰ কোনোবা বন্ধুৰ ওপৰত কথা কৈছিলে যি আচলতে শুনিলে আপোনালোকৰ কিবা লাগি যাব মই সৰু ক্লিপ এটা আপোনালোকক দেখুৱাই দিছোঁ আৰু সম্পূৰ্ণ ইণ্টাৰভিউ ভিডিঅ'টো যদি আপোনালোকে চাব বিচাৰে ডেছক্ৰিপশ্যনত যাব লিংক দিয়া আছে আৰু এনেকুৱা কিছুমান মানুহ আছে নামটো ক'ব নিবিচাৰোঁ মই যে হেৰি মানে মোৰ হাজবেণ্ডৰ বহুত খুব ভাল ভাল কিছুমান বন্ধুও আছে মানে চখ আৰু মই দেখি যে সিহঁতো এনেকুৱা বন্ধুৱেও সেনেকুৱা কৰিছে ক'ব বিচাৰিছোঁ মই স্বামীৰ বন্ধু নামটো নকওঁ কিন্তু ইমান ভাল ভাল বন্ধু আছিলে তেওঁলোকেও মানে চান্স বিচাৰিছিলে আৰু মানে তুমি ইমান অকলশৰীয়া তুমি কেনেকৈ থাকিবা তোমালৈ বহুত বেয়া লাগে মোৰ তুমি ইমান সৰু হৈ থাকিলা বুলি কথাখিনি আৰম্ভ কৰে মানে কিন্তু কথা লাইনটো মানে বেলেগত গুচি যায় আৰু এতিয়াই চোন নেক্সট আপডেটলৈ এই আপডেটটো হ'ল সাংবাদিক এঞ্জেলা চাংমাইৰ ওপৰত চ' তেওঁ কিছুদিন আগত তেওঁৰ ইউটিউব চেনেলত এটা ভিডিঅ' আপলোড কৰিছিলে কোনোবা এখন সভাৰ হয় আৰু তেওঁ ষ্টেজত থাকি কিছু কথা কৈছিলে যিটো ভিডিঅ' আকাৰে সৰু এটা ক্লিপ আকাৰে বহুত ভাইৰেল হৈ আছে তাত আচলতে মন্ত্ৰী বিধায়কক কৰা কিছুমান সন্মানৰ বিৰুদ্ধে তেওঁ মানে কথা কৈছে আপোনালোকে ক্লিপটো চাই লওক তেতিয়া গম পাই যাব আৰু ক্লিপটো দেখিছে চাগে আৰু এইটো ক্লিপৰ ওপৰত আপোনালোকেনো কি ক'ব বিচাৰে তলত কমেণ্ট এটা কৰি জনাই দিব এই যে আমি দেখো সভা সমিতিসমূহত এই যে মন্ত্ৰী বিধায়কসকল আহে দায়িত্বত থকা যে লোকসকল আহে তেখেতলোকক আদৰিবলৈ সেই পদূলি মূৰৰ পৰা গানিকাজোৰা কিয় যায় এই যে গুৰুবাদ্য আমি গুৰুৱাখনৰ সন্মুখত বজাইছোঁ কিন্তু সেই মন্ত্ৰীগৰাকী আহিলে সেই বিধায়কগৰাকী আহিলে মূৰ তল কৰি এনেকৈ সেই বিধায়কগৰাকীক মন্ত্ৰীগৰাকীক আমাৰ আমি আদৰি অনাৰ কিবা যুক্তি আছেনে আদৰি অনাৰ বহু ব্যৱস্থা আছে আমি ফুলাম গামোচাখন দি আদৰি আনিলোঁ আমি আন আন কিবা এটা পদ্ধতি যিকোনো ধৰণৰ কাৰ্যসূচী থাকে আমাৰ লোক সংস্কৃতি আছে ইমান বেছি চহকী আমি কৰিব পাৰোঁ কিন্তু গুৰুবাদ্য সকলোতে নহয় ফুলবাদ্য সকলোতে নহয় এই সত্ৰীয়া নৃত্য যে ৰ'দত ৰৈ থাকে নাচিবলৈ কোনোবা মন্ত্ৰী বিধায়ক আহিব দেখিব ৰাস্তাত ৰৈ আছে বোলে কি হৈছে এফালেৰে বোলে ৰাষ্ট্ৰপতি পাৰ হৈ যাব এফালেৰে বোলে কোনোবা এগৰাকী পাৰ হৈ যাব ৰাস্তাতে সত্ৰীয়া নাচি দিব চ' গাইছ আজিলে ইমানে আৰু এই মৰি থকা চেনেলটো উদ্ধাৰ কৰিবলৈ বহুত মাহৰ পিছত আকৌ আহি গ'লোঁ আপোনালোকৰ মৰম চেনে আশীৰ্বাদ পালে চেষ্টা কৰি যাম দি যাম ভিডিঅ'